আপোনমানৰ ঘৰলৈ দৌৰমান পুখুৰীৰ পাৰ। আজিও যেতিয়াই মই নাটক কৰিবলৈ যাওঁ, শিৱসাগৰ নাট্য মন্দিৰটো মোৰ বুকুত আছে। সেই নাট্য মন্দিৰটো এতিয়া নতুনকৈ ৰূপান্তৰ কৰা হৈছে, নতুন ৰূপ দিয়া হৈছে আৰু অতি সোনকালে সেইটো শেষ হ'ব, এটা আধুনিক থিয়েটাৰ মঞ্চ ৰূপ পাব। কিন্তু এতিয়াও মই বাৰে বাৰে সেই পুখুৰীটো পাৰলৈ যাওঁ। পুখুৰীটো পাৰত ৰাতিপুৱাই বেলি ওলোৱাৰ সেই ৰাতিপুৱাৰ যেতিয়া বেলি হেঙুন বেলিটো ওলায়, তেতিয়াই তালৈ মই পুখুৰীটোৰ চাৰিওফালে পাক মাৰোঁ। আৰু পুখুৰীটোত আহি পৰা বিভিন্ন প্ৰজাতিৰ ঠাণ্ডা দিনত, শীতৰ সেমেকা দিনত, কুঁৱলি ভৰা দিনত পৃথিৱীৰ বিভিন্ন মাইগ্ৰেটৰী বাৰ্ডছ আহি তাত পৰেহি। আৰু তেনেকুৱা কেইটামান দিনতে 2004 চনত তাত এখন নাটক কৰিবলৈ যাওঁতে সেই পুখুৰীত ৰিফ্লেক্টেড ইমেজবিলাক দেখিছোঁ। আকাশখন পুখুৰীৰ তলত দেখিছোঁ, ডাৱৰবোৰ ঘূৰি ফুৰিছে, দৌলটো উগুৰি খাই আছে, গছ বনবোৰ উগুৰি খাই আছে আৰু বেলিটোৱে কিমান ৰহণ চৰাইছে, জোনাকে কিমান তাত নিজৰ খেল খেলিছে। সেই তাকে লৈ মোৰ অনুভৱ তোমাক বুকুত লৈ, মোৰ বুকুত সদায় এজনী সোণালী কন্যা থাকে। সেই সোণালী কন্যাজনী কি ৰূপ মই নাজানো, কেতিয়াবা তাই মোৰ কাণত উঠে জঁপিয়াই, কেতিয়াবা মোৰ আগে আগে দৌৰি যায়, হাতত ধৰি লৈ যায়, কেতিয়াবা ঘূৰি উৰি দিয়ে মোৰ আগতে। সেই সোণালী কন্যাজনী বুকুত লৈ আৰু পুখুৰীটো বুকুত লৈ নাম দিছিলোঁ তোমাক বুকুত লৈ। 2004 চন 21 শতিকা আগবাঢ়িছে সেই সুষমা, তেতিয়াই এই কবিতাটোৰ কথা ভাবিছিলোঁ বা সেই পৰিৱেশটো মোৰ মনত কেনেকৈ ধৰা দিছিলে। কাৰণ আহোমৰ দিনত প্ৰজা, যি প্ৰজা সাধাৰণে সকলো কাম কৰিব লাগিছিল, কোনো পেচাদাৰী সৈন্য নাছিল, তাতে তেওঁলোকে দৌল দেৱালয় বান্ধ বুলিলে বান্ধিব লাগিছিল, পুখুৰী বান্ধিব লাগিছিল, খেতি বাতি কৰিব লাগিছিল, যুঁজলৈ যাব লাগিছিল আৰু নহ'লে কঠোৰ শাস্তিৰ সন্মুখীন হৈছিল। তেওঁলোকৰ মনৰ অৱসাদ, প্ৰেম, ভালপোৱা সেইবিলাকৰ কোনো তাত তেওঁলোকৰ কোনো নিজস্ব অধিকাৰ নাছিল। গতিকে সেইসকলক মই ভাবিছিলোঁ এইসকল মানুহেতো পুখুৰীটো বান্ধিছিলে, সেইকাৰণে 21 শতিকা তোমাক বুকুত লৈ, 21 শতিকা এই খুজি দুখুজি কিছুদূৰ বাদ বুলি আজি এক জীৱনৰ নতুন পুৱা, থমকি ৰৈছোঁ খন্তেক ইয়াত, অচিনা পথিক মই সমুখত মোৰ এয়া যেন সাগৰ, এপুখুৰী বুকু ভৰা কুঁৱৰী শীতল পৰশে আচন্ন কৰিছে মোৰ অজানা মন, ইমানে বিশাল কিমান গভীৰ, প্ৰযুক্তিৰ বিজ্ঞানে বাট লওঁ বুলিতেই ৰাজাজ্ঞা পানী বান্ধিছিল বোলে বৰপুখুৰী, ভেটি চাৰি পায় শত সহস্ৰ খাটি খোৱা জনে কৰি একাকাৰ কপালত ঘাম আৰু বুকুৰ তেজ, স্মৃতিৰ গভীৰত আকণ্ঠ দূৰ গৈছোঁ মই, সেই নেদেখা অতি উপলব্ধ নাছিল কোনো কৌশলী কাৰিকৰী উপায়, তথাপি কেনে দুঃসাধ্য সাধন কৰিছিল সেই প্ৰজাগণে, যুঁজি যুঁজি ভাগৰি পৰি দেহা মাৰি মাটি কাটি শিল ভাঙি, কত প্ৰখৰ ৰ'দ বৰষুণ আৰু শীতৰ পীড়ন, নেওচি সুখ ভোগ কল্পনা বিলাস, যুগ জয়ী তোমাসবে জাতি প্ৰজন্মলৈ দিলা দান এই বিশাল জলাধার, শ্রমজীবী হে প্রজা সাধারণ তোমার সহস্র জন নাম ধাম তেজ ঘাম, গুড়িল একাকার হই সৌপাশে পানি অতল তরি, পরিচিত হলে তুমি রাজদণ্ডাধারী শিবসিংহর নামে, তোমাকে ধিয়াই তোমার পানিরে দেহা মন দিয়াই সাজিছিল আহোমে রজার নগর, তোমার নামের নাম শিবসাগর, তোমার পারতে বিরাজ হওয়া রাজা প্রজার পূজার পবিত্র থলি, শঙ্খ ঘন্টা হবদি দিনা দিক বন্দিত শিবদেউ, তোমার পারতে বহি আজি মন মোর উজায় ভতিয়ায়, যুগে যুগে কত উত্থান পতন, কত যুজ বাগর জয় পরাজয়, কত জীবন যন্ত্রণা কত জনের সন্তান, কত প্রেম বীর কিংবা প্রাণের মমতা, কোনো শিল্পী কোনো সাহিত্য সৃষ্টির প্রেরণা, সাক্ষী হয়ে রই বই আসা ধীর স্থির রূপে স্থিত প্রজ্ঞ ঋষি যেন,
아주 동이 언덕 홀이나 보였으니 허무의 언덕 봐봐 고도 리뚜르 화 좋아 도마리 히모나스미 고도 호스토 부와 고도 구루주 리도 호스토고 도마케 아마레 고도 하자 리카 파르호 도마르 에쿠키톨 벅커 고도 질러헐 오두몰 쿠데 파테 고도 소라이르 메라 জলজৌদ বিন্নর আরে আরে কত মাসের খেলা তোমার বিশাল বক্ষত রু ও পুরু কত যে বড় নাই প্রতিবিম্বিত ফুলির আকাশ লুকা ভাকুর খেলা হে ফুকুলা কাদম দিনি পুরুজর জলমল কোয়া কুনারী কিরণ জোনর জোনালিয়া মায়াময় রূপালি জোনা তোমার বিদ্যুতে উড়ি আহি পড়িছে কত বড় নানা দেশ বিদেশর যাতে যাতে পক্ষী অসীম সাইকেল খিজে কল পাবি কেন মাত মাতিছে ইকোনো সিকোন পরশ আগুন কেন গীত জুড়িছে মোরো উড়িছে মন গজিছে দুখনি পাখি সোণালী কন্যা আই ফুলে লই দেউকা মেলিছো মই উৰি গুচি গৈছো উঠিছো বুঢ়িছো কোনোবা কাহানী দূৰ অতীত মই আমাক বিচাৰি ফুৰিছো অনুষ্ঠান বহুত বহুত ধন্যবাদ কৰোঁ দাদা আপোনাৰ আবৃত্তি সভা সঁচাকৈ আপ্লুত কৰিলে এইবাৰ মঞ্চলৈ আমন্ত্ৰণ কৰিছোঁ প্ৰশ্নালী ওজাক তেওঁ এটি গীতেৰে আপোনালোকক